নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব ফিমেল টেলিকলাৰ ৰিক্ৰুইট ফৰ এডুকেশ্যন ইনষ্টিটিউট তো এটা এডুকেশ্যন ইনষ্টিটিউটৰ ফালৰ পৰা টেলিকলাৰ ৰিক্ৰুইট মুকলি কৰা হৈছে ফিমেল সকলৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 6 মাহ এক্সপেৰিয়েন্স বিচৰাইছে ইয়াতে আপোনালোকৰ স্যালাৰিটো দিব 10000 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব ৱাক ইন ইন্টাৰভিউ আৰম্ভ হ'ব 14 তাৰিখৰ পৰা 16 তাৰিখলৈকে তো 14 তাৰিখ আৰু 16 তাৰিখ এই দুইটা তাৰিখত ৱাক ইন ইন্টাৰভিউ হ'ব আজি 14 তাৰিখ গলে আপোনালোকে আহি থকা 16 আগষ্টত ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰিব পাৰে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোগাযোগৰ বাবে নম্বৰ দিয়া হৈছে নম্বৰটোত যোগাযোগ কৰি ল'ব 2 নম্বৰ পোষ্ট ওয়ান্টেড ডায়াগনস্টিক সেন্টাৰ ফৰ গুৱাহাটী তেজপুৰ তেটা প্ৰকাৰ ডায়াগনস্টিক সেন্টাৰত পোষ্ট মুকলি কৰা হৈছে গুৱাহাটী আৰু তেজপুৰৰ বাবে পোষ্টটো হৈছে সেন্টাৰ মেনেজাৰ বিচৰা হৈছে এক্সপেৰিয়েন্স ডায়াগনস্টিক সেন্টাৰ নেসেসাৰী তো এটা আপোনালোকৰ এক্সপেৰিয়েন্স লাগিব ডায়াগনস্টিক সেন্টাৰৰ ওপৰত ইন্টাৰেষ্টেড পাৰ্সন সকলে ইয়াতে নম্বৰ দিয়া হৈছে হোৱাটছআপ নম্বৰ তাতে আপোনালোকৰ বায়োডাটা সেন্ড কৰি পোষ্টৰ বাবে আবেদন কৰিব পাৰিব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো এটা লাইক কৰি দিব ইয়াৰ পিছত 3 নম্বৰ পোষ্টটো হৈছে টিচিং ফেকাল্টি ৰিকুইট ফৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ ইনষ্টিটিউট গুৱাহাটী তো এটা আপোনালোকৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ ইনষ্টিটিউটৰ ফালৰ পৰা টিচিং ফেকাল্টি ৰিকুইট মুকলি কৰা হৈছে গুৱাহাটীতে আপোনালোকে পোষ্টটো কৰিব পাৰিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ফোন নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 4 নম্বৰ পোষ্টটো হৈছে ৰিকুইট সেলছ মেনেজাৰ ফৰ আসাম সিটিং এণ্ড ট্ৰেভেলিং ব্ৰড জব এক্সপেৰিয়েন্স 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰডাক্ট সেলছ এণ্ড টিম হেণ্ডলিংৰ ওপৰত স্যালাৰি 35000 টকা প্ৰতি মাহে দৰমহা পাই যাব আৰু ইয়াৰ লগতে এলাউন্সটো আপোনালোকৰ এক্সট্ৰা দিব ইছুক প্ৰাৰ্থীসকলে ইয়াতে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি ল'ব নম্বৰটো যোগাযোগ কৰিব আপোনালোকে 10 বজাৰ পৰা আবেলি 6 বজাৰ ভিতৰত তো এই সময়খিনিৰ ভিতৰত আপোনালোকে নম্বৰটো যোগাযোগ কৰিব পাৰিব বাকি সময়খিনিত আপোনালোকে ফোন কৰিলে কোনো ৰেসপন্স নাপাব পাৰে সেইবাবে আপোনালোকে এই সময়টোৰ ভিতৰত কল কৰি কিবা যদি জানিব বিচাৰে সকলোখিনি জানি ল'ব পাৰিব ইয়াৰ পিছত 5 নম্বৰ পোষ্টটো হৈছে ৰিকৰ্ড অফিস এসিস্টেন্ট ফিমেল ডিটিপি তো এটা আপোনালোকৰ অফিস এসিস্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ফিমেল সকলে পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ডিটিপি লাগিব ফ্লুয়েন্ট ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে ক'ব পৰা হ'ব লাগিব কিজি জোৰদতে আপোনালোকে কাম কৰিব পাৰিব ইছুক প্ৰাৰ্থী সকলে ইয়াতে দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটা যোগাযোগ কৰি গোটেইখিনি ভালদৰে জানি বুজি পোষ্টৰ কাৰণে আবেদন কৰি দিব ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে সাগৰ সিকিউৰিটি এজেন্সিত অসমৰ বিভিন্ন ঠাইত পদ মুকলি কৰা হৈছে তো সাগৰ সিকিউৰিটি এজেন্সিত আপোনালোকৰ অসমৰ বিভিন্ন ঠাইত পোষ্ট মুকলি কৰিছে আৰু ইয়াতে বহু কিটা পোষ্ট মুকলি কৰা হৈছে পোষ্টসমূহ হৈছে সিকিউৰিটি গাৰ্ড হোম গাৰ্ড আৰ্মছ গাৰ্ড এক্স সাৰ্ভিসমেন আৰু মাৰ্কেটিং এক্সিকিউটিভ তো বহু কেইটা পোষ্ট মুকলি কৰিছে যদি কোনোবা ইছুক প্ৰাৰ্থী আছে ইন্টাৰেষ্টেড ক্যান্ডিডেট আছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিবৰ বাবে তেনেহলে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি বেছ স্যালাৰি এটা ভাল দৰমহা আপোনালোকে পাই যাব আৰু ইয়াৰ লগতে ইপিএফ এছআইসি আৰু লোডিং ফি তো আপোনালোকৰ এটা দৰমহা পাব ভাল দৰমহা ইয়াৰ লগতে বহুতো বেনিফিট আছে আৰু ইয়াৰ লগতে আপোনালোকৰ থকাটো ফ্ৰী আছে ইছুক প্ৰাৰ্থীসকলে ইয়াতে দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰ দুটা যোগাযোগ কৰি গোটে পোষ্টৰ বিষয়ে ভালদৰে জানি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 7 নম্বৰ পোষ্টটো হৈছে লুকিং ফৰ এ ফ্ৰণ্ট অফিস এক্সিকিউটিভ ফিমেল ফৰ এ হোটেল ইন গুৱাহাটী তো গুৱাহাটী এখন হোটেলৰ ফালৰ পৰা ফ্ৰণ্ট এক্সিকিউটিভ পোষ্ট মুকলি কৰা হৈছে ফ্ৰণ্ট অফিস এক্সিকিউটিভ ইয়াতে আপোনালোকে ফিমেল সকলে এপ্লাই কৰিব পাৰিব মৰ্নিং শিফটত আপোনালোকে কাম কৰিব পাৰিব ইছুক প্ৰাৰ্থী সকলে ইয়াতে ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভি সেন্ড কৰি দিব যদি আপোনালোকে পোষ্টৰ বাবে ইন্টাৰেষ্টেড আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব 8 নম্বৰ পোষ্টটো হৈছে ওডি গুৱাহাটী ৰিক্ৰুইটমেন্ট তো ওডি ডিলাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীতে ইয়াতে আপোনালোকৰ দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো হৈছে সেলছ কনসালটেন্ট এটা পোষ্ট মুকলি কৰা হৈছে জব প্ৰফাইল দিয়া হৈছে কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম তো গ্ৰেজুৱেট কৰা ক্যান্ডিডেট সকলে এপ্লাই কৰিব পাৰিব লাগিলে তেওঁ আৰ্টছ সায়েন্স কমাৰ্চৰ যিয়ে নহওক সকলোৱে এপ্লাই কৰিব পাৰিব
এজ লিমিটটো দিয়া হৈছে 21 বছৰৰ পৰা 35 বছৰলৈকে বয়সৰ সীমাটো দিয়া হৈছে যদি আপোনালোকৰ এই সময়খিনিৰ ভিতৰত বয়স হৈছে পোষ্টৰ বাবে আবেদন কৰিব পাৰিব ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে আৰু ইয়াৰ লগতে প্লেজেন্ট পাৰ্সোনালিটি বিচৰা হৈছে প্ৰিফেৰেবল পাই যাব যোনসকলৰ হেভি ড্ৰাইভিং লাইসেন্স সোল ওন টু হুইলাৰ গাড়ী চলোৱাৰ লগতে ড্ৰাইভিং লাইসেন্স আছে সেইসকলে প্ৰিফেৰেড পাই যাব প্ৰিফেৰেবল আৰু এইটোৰ কাৰণে যদি আপোনালোকে সেলস কনসালটেন্টৰ পোষ্টৰ কাৰণে এপ্লাই কৰে ইয়াতে আপোনালোকৰ টু হুইলাৰ বাইক বা এখন স্কুটি লাগিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচাৰিছে 2 বছৰ অটোমোবাইল সেলছৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে 2 নম্বৰ যোনটো সেকেন্ড পোষ্টটো হৈছে কাস্টমাৰ ৰিলেশন এক্সিকিউটিভ সেলস তো এই পোষ্টটো সেলছৰ বিভাগতে কৰিব পাৰিব এটা পোষ্ট মুকলি কৰা হৈছে কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম এজ লিমিট 21 ৰ পৰা 35 বছৰ ধৰা হৈছে গুড কমিউনিকেশ্যন স্কিল ইয়াটো বিচৰা হৈছে প্লেজেন্ট পাৰ্সোনালিটি বিচৰা হৈছে ইয়াৰ লগতে প্ৰিফেৰেবল পাই যাব যোনসকলৰ ড্ৰাইভিং লাইসেন্স আছে আৰু ইয়াৰ বাবে আপোনালোকক টু হুইলাৰ বাইক বা এখন স্কুটি লাগিব তো এই পোষ্টটো ফিমেল ক্যান্ডিডেট সকলে এপ্লাই কৰিব পাৰিব সেকেন্ড যোনটো পোষ্ট হয় কাস্টমাৰ ৰিলেশন এক্সিকিউটিভ তো এই পোষ্টৰ কাৰণে অনলি ফিমেল সকলে এপ্লাই কৰিব পাৰিব মেল সকলে এপ্লাই নকৰিব এক্সপেৰিয়েন্স এণ্ড ফ্ৰেছাৰ ক্যান বোথ এপ্লাই পোষ্ট এই দুইটা পোষ্টৰ কাৰণে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট আৰু ফ্ৰেছাৰ ক্যান্ডিডেট যোন সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই দুই সকলে এই দুইটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব এপ্লিকেশন ফিজ টো ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব তো ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিবি সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব লাষ্ট ডেট 18 আগষ্টলৈকে দিয়া হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে এই পোষ্টসমূহ এপ্লাই কৰিবৰ কাৰণে 18 আগষ্টৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াৰ পিছতে আপোনালোকৰ 9 নম্বৰ পোষ্টটো হৈছে wanted one trained personnel for a tea garden in Upper Assam near Duliajan তো এই পোষ্টটো আপাৰ আসামৰ দুলিয়াজনত মুকলি কৰা হৈছে টি গাৰ্ডেনত 10 পাৰ্সনেল বিচৰা হৈছে দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে 1 হেলথ এসিস্ট্যান্ট আৰু সেকেন্ড পোষ্টটো হৈছে 1 ফিমেল এটেন্ডেন্ট তো দুটা পোষ্ট মুকলি কৰা হৈছে কোনোবা ইন্টাৰেষ্টেড থাকিলে আপাৰ আসামত যদি জব কৰিবলৈ কোনোবা ইন্টাৰেষ্টেড আছে এই পোষ্টৰ কাৰণে আবেদন কৰি লব আবেদন কৰিবৰ কাৰণে ইয়াতে আপোনালোকৰ এটা বক্স নম্বৰ দিয়া হৈছে এই নম্বৰটো দা আসাম ট্ৰিবান গুৱাহাটী কি তো আপোনালোকে এই এড্ৰেছত আপোনালোকৰ বায়োডাটা ৰেজিউম পঠাব লাগিব যদি আপোনালোকে পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড তো আপোনালোকে এটা এনভেলপ আনিব এনভেলপৰ ওপৰতে গোটেই এড্ৰেছটো লিখি পোষ্টেলৰ দ্বাৰা আপোনালোকৰ যোনসমূহ বায়োডাটা ৰেজিউম হয় ৰেজিউমসমূহ সেন্ড কৰি দিব ইয়াৰ পিছৰ 10 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেৰ্ড এক্সপেৰিয়েন্স মেনেজাৰ হাউচকিপিং হেল্পাৰ ফৰ হোটেল ইন গুৱাহাটী তো গুৱাহাটী এখন হোটেলৰ বাবে এক্সপেৰিয়েন্স মেনেজাৰ বিচৰা হৈছে ইয়াৰ লগতে হাউচকিপিং আৰু হেল্পাৰ বিচৰা হৈছে তো ইন্টাৰেষ্টেড ক্যান্ডিডেট কোনোবা যদি আছে ইছু পাৰ্টি সকলে ইয়াতে ফোন নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াৰ পিছতে 11 নম্বৰ পোষ্টটো হৈছে জব আৰ্জেন্টলি ৰিকুৱেৰ্ড পোষ্ট অনলি মেল হোটেল কল্প জিএছ ৰোড উলুবাৰী গুৱাহাটী 781007 তো উলুবাৰী থকা এখন হোটেলত হোটেল কল্প জিএছ ৰোডত থকা এই হোটেলখনৰ বাবে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে ইয়াতে আপোনালোকৰ বহুকেইটা পোষ্ট মুকলি কৰা হৈছে পোষ্ট কেইটা হৈছে ৰিসেপশনিষ্ট কুক ওয়েটাৰ আনটিলিটি উইথ work experience তো এটা আপোনালোকৰ work experience বিচৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে যদি আবেদন কৰিব বিচাৰে ইছুক পাৰ্টি সকলে ইয়াতে দুটা ফোন নম্বৰ দিয়া হৈছে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্ট কেটাৰ বাবে আবেদন কৰিব পাৰিব আৰু যদি আপোনালোকে পোষ্টৰ ওপৰত কিবা জানিব বিচাৰে নম্বৰটা যোগাযোগ কৰিলে গুটেখিনি ভালদৰে জানি লব পাৰিব ইয়াৰ পিছৰ 12 নম্বৰ পোষ্টটো হৈছে ভেকেন্সি ইন স্কোডা ফৰ সেলস মেনেজাৰ সাৰ্ভিস মেনেজাৰ সাৰ্ভিস এডভাইসৰ টেকনিশিয়াল সেলস টিম লিডাৰ সেলস কনসালটেন্ট শোৰুম হোস্টেস তো ভেকেন্সি স্কোডা ডিলাৰ ফালৰ পৰা মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ সেলস মেনেজাৰ বিচাৰিছে সেলস সাৰ্ভিস মেনেজাৰ বিচাৰিছে সাৰ্ভিস মেনেজাৰ বিচৰা হৈছে সাৰ্ভিস এডভাইসৰ বিচাৰিছে টেকনিশিয়ান আৰু সেলস টিম লিডাৰ লগতে সেলস কনসালটেন্ট আৰু শোৰুম হোস্টেস বিচৰা হৈছে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব ইয়াৰ কাৰণে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে আপোনালোকে এই এড্ৰেছটোত গৈ যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড ওয়াক ইন ইন্টাৰভিউটো দিব পাৰে যদি ইন্টাৰভিউ ভালদৰে যোনটো পোষ্টে কৰিব বিচাৰে সেই পোষ্টটো আপোনালোকে কৰিব পাৰিব তো আপোনালোকে ওয়াক ইন ইন্টাৰভিউটো দি চাব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইয়াতে এড্ৰেছটোত গৈ ওয়াক ইন ইন্টাৰভিউটো দি আহিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভি সেন্ড কৰি দিব লাষ্ট ডেট
ইয়াতে কোনো লাষ্ট ডেট দিয়া হোৱা নাই আৰু কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি আপোনালোকে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব এই পোষ্টটোৰ বিষয়ে ইয়াৰ পিছত 13 নম্বৰ পোষ্টটো হৈছে যোনটো শেষৰ পোষ্টটো হৈছে কৃষ্ণা হুণ্ডা গোলাঘাট লুকিং ফৰ য়ং এণ্ড ডাইনামিক সেলছ professional urgent request for sales executive for Bukaঘাট and গোলাঘাট তো এটা আপোনালোক কৃষ্ণা হুণ্ডাৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে এটা আপোনালোক গোলাঘাটত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ লগতে সেলছ এক্সিকিউটিভ বৰঘাট আৰু গোলাঘাটত মুকলি কৰা হৈছে জব প্ৰফাইলটো দিয়া হৈছে সেলছ কনসালটেন্ট ক্যান্ডিডেট মাষ্ট বি গ্ৰেজুৱেট উইথ সেলছ এক্সপেৰিয়েন্স তো গ্ৰেজুৱেট হ'ব লাগিব আপোনালোকে আৰু ইয়াৰ লগতে সেলছৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে প্ৰিফাৰেন্স পাই যাব যোনসকলে টু হুইলাৰ ভেলিড লাইসেন্স আছে টু হুইলাৰ আছে সেইসকলে প্ৰিফাৰেড পাই যাব আৰু এই পোষ্টৰ বাবে আপোনালোকৰ টু হুইলাৰ লাগিব বাইক বা এখন স্কুটি মেণ্ডেটৰী টু হুইলাৰ লাগিব আৰু ইয়াৰ লগতে ভেলিড লাইসেন্সও লাগিব ইয়াৰ উপৰি নলেজ লাগিব বেংকিং ফাইনেন্স লোন কাস্টমাৰ হেণ্ডেলিং স্কিল উইল বি প্ৰিফাৰেড তো এই সমূহত নলেজ থকা ক্যান্ডিডেট সকলেও প্ৰিফাৰেড পাই যাব লোকেশন দিয়া হৈছে ৰংগাজান অভয়াপুৰী গোলাঘাট এটো এই তিনটা লোকেশনত পোষ্ট মুকলি কৰা হৈছে কোনোবা যদি ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ওয়াক-ইন ইন্টাৰভিউ লোৱা হ'ব ইয়াৰ কাৰণে 16 আগষ্টত ওয়াক-ইন ইন্টাৰভিউ হ'ব টাইমটো হৈছে আগবেলা 10 বজাৰ পৰা আপোনালোকৰ ওয়াক-ইন ইন্টাৰভিউটো আৰম্ভ হ'ব ভেন্যুটো দিয়া হৈছে কৃষ্ণা হুণ্ডা ৰংগাজান অভয়াপুৰী গোলাঘাট তো এই তিনটা ডিস্ট্ৰিক্টতে আপোনালোকৰ কৃষ্ণা হুণ্ডাৰ ডিলাৰত আপোনালোকে ওয়াক-ইন ইন্টাৰভিউটো দিব পাৰিব তো ইচ্ছুক প্ৰাৰ্থীসকলে এটা কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি ল'ব কিবা যদি আৰু জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গোটেইখিনি ভালদৰে জানিব পাৰিব আৰু 16 আগষ্টত যদি কোনোবা ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে 16 আগষ্টত আপোনালোকে ইন্টাৰভিউটো এটেন্ড কৰিব ইন্টাৰভিউটো যদি ভালদৰে দিয়ে পোষ্টটো আপোনালোকে পাই যাব সো বন্ধু বান্ধৱীসকলে এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে ফ্ৰী প্ৰাইভেট জবৰ আপডেট আৰু এই পোষ্টসমূহৰ কাৰণে যদি আবেদন কৰিব বিচাৰে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে সকলোৱে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব আৰু ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক কৰি দিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ